গুরুত্বপূর্ণ পরীক্ষার মাজতে সরকারের এয়া কি খেল? আন্তজিলা খেল মহারণত অংশ লব নারিব ছাত্র ছাত্রী, ক্ষোভ আর আক্ষেপত ফাটি পড়ছে ছাত্র ছাত্রী। রাজ্যত এতিয়া সর্বত্রে ক্রীড়ার পরিবেশ গড়ি উঠছে। 29 ফেব্রুয়ারিলৈ গুয়াহাটীত চলি থাকিব খেলো ইন্ডিয়া বিশ্ববিদ্যালয় গেমস। ইয়ার পিছতে 1 মার্চৰ পৰা ৰাজ্যৰ কেইবাখনো জিলাত চলিব খেল মহাৰণৰ আন্তঃজিলা প্ৰতিযোগিতা। খেল মহাৰণ খেলুৱৈৰ বাবে অতি গুৰুত্বপূৰ্ণ আঁচনি। 19 বছৰ ঊৰ্ধৰ আৰু 19 বছৰ অনুৰ্ধৰ ল'ৰা আৰু ছোৱালীৰ মাজত ফুটবল, ভলীবল, এথলেটিক, কাবাডী আৰু খো খো প্ৰতিযোগিতাৰ আয়োজন কৰি ইতিমধ্যে পঞ্চায়ত, পৌৰসভা, বিধানসভাৰ মাজেৰে আহি জিলা পৰ্যায়ত খেলসমূহ সমাপ্ত হৈছে। এতিয়া আন্তঃজিলা প্রতিযোগিতালৈ খেলুৱৈয়ে অধীর আগ্রহেৰে বাট চাই আছে। কিন্তু দুর্ভাগ্যৰ কথা যে যিটো সময়ত আন্তঃজিলা খেল মহাৰণৰ আয়োজন কৰা হৈছে সেই সময়ত হাইস্কুল শিক্ষান্ত পৰীক্ষা, উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰীক্ষাৰ লগতে হাইস্কুলৰ পৰীক্ষা চলি থাকিব। আন্তঃজিলা খেল মহাৰণৰ সময়সূচী অনুসৰি অহা 1 মাৰ্চত শিলচৰত খো খো আৰু কোকৰাঝাৰত এথলেটিক্স, 4 মাৰ্চত কামৰূপ মেট্ৰ কাবাডী আৰু ডিফুত 19 বছৰ অনুৰ্ধৰ ফুটবল, 5 মাৰ্চত শোণিতপুৰত 19 বছৰ ঊৰ্ধৰ ফুটবল, 8 মাৰ্চত ডিব্ৰুগড়ত ভলীবল প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। আনহাতে হাইস্কুল শিক্ষান্ত পৰীক্ষা 16 ফেব্ৰুৱাৰীৰ পৰা 4 মাৰ্চ, উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰীক্ষা 12 ফেব্ৰুৱাৰীৰ পৰা 13 মাৰ্চ, নবম শ্ৰেণী পৰীক্ষা 5 মাৰ্চৰ পৰা 11 মাৰ্চলৈ আছে। গতিকে 19 বছৰ অনুৰ্ধৰ আৰু ঊৰ্ধৰ খেলুৱৈসকল পৰীক্ষাত ব্যস্ত থাকিব কাৰণে তেওঁলোকে খেল মহাৰণ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব নোৱাৰিব। প্ৰায় 58 লাখ খেলুৱৈয়ে খেল মহাৰণত ৰেজিষ্ট্ৰেশ্যন কৰিছিল। এতিয়া আন্তঃজিলা প্ৰতিযোগিতাত 32খন জিলাৰ 236জনকৈ মুঠ 7,488জন খেলুৱৈয়ে অংশগ্ৰহণ কৰাৰ কথা আছিল যদিও এতিয়া কিমান সংখ্যক খেলুৱৈয়ে অংশগ্ৰহণ কৰিব সেয়া সময়েহে ক'ব। ৰাজ্যখনৰ বিভিন্ন জিলাত ক্ৰীড়াৰ আন্তঃগাঁথনিৰ অভাৱ, প্ৰশিক্ষণৰ অভাৱ, ক্ৰীড়া সামগ্ৰীৰ অভাৱ, ইয়াৰ মাজতে খেলুৱৈসকলে খেল মহাৰণ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি গ্ৰামাঞ্চলতো যে প্ৰতিভাৱান খেলুৱৈৰ অভাৱ নাই সেই কথাকে প্ৰমাণ কৰিছে। খেল মহাৰণত শাৰীৰিক শিক্ষা নিৰ্দেশকসকলে যথেষ্ট কষ্ট কৰি আঁচনিখন সফল কৰি তোলাত উঠি পৰি লগা পৰিলক্ষিত হৈছিল আৰু কিছু পৰিমাণে সফল হোৱাও দেখা গৈছিল, কিয়নো তেওঁলোকে গ্ৰামাঞ্চলৰ খেলুৱৈক উলিয়াই আনিব পাৰিছে। আনকি বহু বছৰ ধৰি খেলৰ লগত সম্পৰ্ক নথকা খেলুৱৈকো খেল মহাৰণৰ লগত জড়িত কৰিব পাৰিছে। কিছুমান জিলাত আকৌ চৰকাৰী নিয়ম অনুসৰি খেলুৱৈৰ সংখ্যাৰ ওপৰতহে গুৰুত্ব দিয়া দেখা গৈছে। কি যি কি নহওক এইখিনিলৈ ঠিকেই আছিল, কিন্তু পৰীক্ষাৰ সময়ত আন্তঃজিলা খেল মহাৰণ আয়োজন কৰি গোটেই আঁচনিখনকে গুৰুত্বহীন কৰি পেলোৱাত খেলুৱৈৰ লগতে অভিভাৱক, ক্ৰীড়াৰ লগত জড়িত সচেতন ৰাইজে আক্ষেপ প্ৰকাশ কৰিছে। খেলুৱৈসকলে অশেষ কষ্ট কৰি পঞ্চায়তৰ পৰা খেলি খেলি আহি আন্তঃজিলা পৰ্যায় পাইছে, কিন্তু আন্তঃজিলা পৰ্যায়ত অংশগ্ৰহণ কৰিব নোৱাৰি খেলুৱৈসকল ক্ষোভ আৰু আক্ষেপত ফাটি পৰিছে। কাৰ কি স্বাৰ্থ পৰীক্ষাৰ মাজত খেল মহাৰণ প্ৰতিযোগিতা আয়োজন কৰা হ'ল সেই লৈ বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। পৰীক্ষাৰ পিছতো প্ৰতিযোগিতাখন অনুষ্ঠিত কৰিব পাৰিলেহেঁতেন বুলি একাংশই মন্তব্য প্ৰকাশ কৰিছে। ছাত্ৰ ছাত্ৰী অবিহনে কিদৰে আন্তঃজিলা খেল মহাৰণ অনুষ্ঠিত কৰিব সেয়া লক্ষণীয় হ'ব। নলবাৰীৰ পৰা দীপক কুমাৰ দাসৰ ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।